আমি আহিলো আজি ৰাতিপুৱাতে বাইদেউজনৰ ঘৰত। গোটৰ কাম অলপমান আছিলে, তাকে বহি আছোঁ। আৰু বাইদেউজনী এতিয়ালৈকে আহি পোৱা নাই আৰু লগৰখিনিও আহি পোৱা নাই। আজি দেখিবলৈ মোক বিৰাট কোলা কোলা লাগিছে ন। গাড়ীবোৰৰ আৱাজত আপোনালোকে মোৰ আৱাজটো বেছি শুনিয়ে নাপাব, যিহেতু গাড়ীৰ আৱাজ চলি থাকে। মানে হাইৰোডৰ কিনাৰত বহি আছোঁ যে, আপোনালোকক দেখাই আছোঁ, দেখা নাই? এইটো হাইৰোড আৰু এইখিনিতে বহি আছোঁ, সেইকাৰণে ৰাস্তাত যিবোৰ গাড়ী আৱাজ এইবোৰ বেছিকৈ শুনা পাইছোঁ। সেয়া এজনী এজনীকৈ আহিবলৈ আৰম্ভ কৰিছে। আমাৰ অংকুৱে আজি ক্লাছত মাষ্টৰে প্ৰশ্ন উত্তৰবোৰ কি কৰি নিব দিছে, লিখি নিব দিছে। তাৰ কাৰণে ইয়া মাথা গৰম কৰি কৰি লিখি আছে, মাজে মাজে মোকো সুধি আছে, আৰু ময়ো বুজাই দিছোঁ ধুনীয়াকৈ। আমাৰ মানে পঢ়া টেবুল তেনেকৈ নাই যে, ৰুমটো সৰু, সেইকাৰণে এনেকৈ পঢ়িব লগা হৈছে। আমাৰ অংকুৱে এতিয়া হৈ যোৱা এক্সামটোৰ মানে কুৱেশ্যন উত্তৰবোৰ ছল্ভ কৰিব দিছে, যিবোৰ সেই বানৰবোৰ ভুল হৈছিলে আৰু লিখিবলৈ থাকি গৈছিলে, সেইবোৰ প্ৰশ্ন উত্তৰ ছল্ভ কৰিব মাষ্টৰে দিছে। তাকে এনেকৈ ছল্ভ কৰি আছে। আৰু আমাৰ যিহেতু ৰুমটো সৰু, তাৰ কাৰণে বিচনাতে পঢ়িব লগা হৈছে। আৰু যেতিয়া ৰুমটো ডাঙৰ হ'ব আৰু থ'বলৈ জাগা হ'ব আমাৰ ৰুমত, তেতিয়া চকী আৰু টেবুল আনি দিম আমি। পাইছনে? পাৰিছ? আৰু মাজে মাজে যিবোৰ নেজানে সেইবোৰ মই শিকাই দিছোঁ। দেখিছ নহয় চেহেৰাটো কাম কৰি কৰি কেনেকৈ মানে এনেকৈ হৈ আছোঁ, আৰু নেজানাবোৰ শিকাই দিছোঁ আৰু। আৰু কেইটা থাকিব? দুটা থাকিব, দুটাটো লিখি কমপ্লিট কৰিমচোন। এইবোৰ লিখি মানে আজি শেষ কৰি দিয়া বেটা। কিমান নম্বৰ প্ৰশ্ন উত্তৰ আহিছিলে? 50 নম্বৰ পৰীক্ষা। এইবাৰ পৰীক্ষাটো গমেই পাইছে মই সময় দিব নোৱাৰিলোঁ। সময় মানে এমাহমান আগৰ পৰা যিটো পঢ়াব লাগে মই বৰ ভালকৈ পঢ়াবলৈ সময় নাপালোঁ। আৰু তাতে যোনদিনাখন এক্সাম আছিলে সেইদিনাখনো বেমাৰ পৰিলোঁ মই, আৰু তাক ভালকৈ চাই দিব নোৱাৰিলোঁ। সেইকাৰণে ভালে নম্বৰ পাইছে, বেয়া নম্বৰ পোৱা নাই। কিছুমানটো তাকো নাপায়, লাহে লাহে আগবাঢ়ি আৰু যেতিয়া ডাঙৰ হৈ যাব তেতিয়া ভাল নম্বৰ পাব বেছিকৈ। সেইটোতো 50 নম্বৰ পৰীক্ষা, ভালে নম্বৰ পাইছে দেই। অংকু, তুমি কোন ক্লাছত পঢ়ি আছ কৈ দিয়া আকৌ? পঞ্চম শ্ৰেণী। পঞ্চম শ্ৰেণীত ৰুলংটো কিমান? 10। 10। স্কুলখনৰ নাম কোৱা। কপাতলি লালুং LP স্কুল। যিখন স্কুল একদম ঘৰৰ জেওৰা কিনাৰতে লাগি আছে, সেইখন স্কুলতে আমাৰ অংকু পঢ়ে। মানে LP স্কুল, চৰকাৰী স্কুলত যিমান সুবিধা প্ৰাইভেটত থাকে সিমান সুবিধা আমি দিব পৰা নাই। কিন্তু আমাৰ যিখন স্কুলৰ চৰকাৰী স্কুল, সেইখনৰ হেডমাষ্টৰ বহুত ভাল আৰু বহুত ধুনীয়াকৈ ল'ৰা ছোৱালীক শিক্ষাটো দিয়ে। কাৰণ যিটো শিক্ষা প্ৰাইভেট স্কুলতো পায় আৰু মাক বাপেকেও চাই দিব লাগে, সেইটো শিক্ষা LP স্কুলতো পায়। মুঠতে আমি অলপমান টাইম ওলাই সিহঁতক চাই দিলেই হৈ যাব। আৰু আজিকালিতো প্ৰাইভেট স্কুলতকৈ LP স্কুলত বহুত আগ্ৰহ হৈছে আৰু পঢ়াবোৰ, সেইকাৰণে ময়ো LP স্কুলতে দিছোঁ। আৰু যিমান পাৰে মই চেষ্টা কৰি থাকিম শিকাবলৈ, আৰু তেওঁ শিকি থাকিম।